বাপুজী আহোন ৰঙালী বিহুলৈ মাজত আৰু মাত্ৰ কেইটামান দিন বাকী আৰু এনে সময়ত অসমীয়াৰ বুকুত আৰম্ভ হৈছে বিহুৰ কৰ্মশালা ঢোলৰ শব্দ আৰু পেপাৰ শব্দত ৰজন জনাই আছে বিহুৰ পবিত্ৰ কৰ্মশালাৰ বাকৰি আৰু মই বৰ্তমান উপস্থিত আছোঁ নলবাৰী জিলাৰ নমাতিত আৰু নিৰ্মল কেলাকান্দ নমাতিৰ উদ্যোগত ইয়াত আৰম্ভ হৈছে বিহুৰ কৰ্মশালা মোৰ সহযোগে দেখুৱাই আছে বিহু কৰ্মশালাৰ সামগ্ৰিক পৰিৱেশ সুন্দৰ এক শৃংখলাবদ্ধ পৰিৱেশৰ মাজত ইয়াত শিশু কণ কণ ল'ৰা ছোৱালীসকলে ইয়াত বিহু শিকিবলৈ আহিছে আৰু অকল কণ কণ ল'ৰা ছোৱালীয়ে নহয় ডেকা গাভৰুসকলো আহিছে ইয়াত বিহু শিকিবলৈ উদ্যোক্তা আছে আমি উদ্যোক্তাসকলৰ লগত কথা বতৰা প্ৰকাশ কৰিছোঁ হয় আমি নিৰ্মল সংগীত কলা কেন্দ্ৰ নমাতিৰ তৰফৰ পৰা পোন প্ৰথমবাৰৰ বাবে আমি এই বিহু নাচ বিহু বাদ্যৰ এটি কৰ্মশালা আয়োজন কৰিছিলোঁ আৰু এই কৰ্মশালাত আমাৰ নমাতিৰ লগতে আমাৰ এই উত্তৰ অঞ্চলৰ বহুকেইজন মানে কণ কণ বিহুৱতী বিহুৱাই এই অংশগ্ৰহণ কৰিছে আৰু এই আজি প্ৰশিক্ষণৰ তৃতীয় দিন সুন্দৰভাৱে চলি আছে আৰু আমি যথেষ্ট আনন্দিত হৈছোঁ সকলোৱে ইমান সুন্দৰকৈ সহযোগিতা কৰাৰ বাবে এই কৰ্মশালাটো আমি প্ৰথম অৱস্থাত আঠদিনীয়া কৰ্মশালা পাতিছিলোঁ আজি তৃতীয় দিন আৰু পাঁচদিন আছে আমাৰ কৰ্মশালা যথেষ্ট আমি অভিজ্ঞ প্ৰশিক্ষক আমন্ত্ৰণ জনাই আনিছোঁ তেখেতসকলে প্ৰশিক্ষণ দি আছে আৰু আমাৰ কণ কণ বিহুৱা বিহুৱতীসকলে সুন্দৰভাৱে তাত শিকি লৈছে হয় আমি অশেষ ধন্যবাদ জনাইছোঁ আমি আহ্বান জনাইছোঁ আৰু এই অঞ্চলত আমাৰ বিহুৰ পৰিৱেশ এটা আছে কিন্তু এনেকুৱা প্ৰশিক্ষণ নাছিল তো সেইকাৰণে আমি চিন্তা চৰ্চা কৰি নিৰ্মল সংগীত কলা কেন্দ্ৰৰ জৰিয়তে সেই প্ৰশিক্ষণটি কৰাৰ ব্যৱস্থা কৰিলোঁ আৰু আজি তৃতীয় দিনৰ দিনা সুন্দৰভাৱে চলি আছে সকলোৱে সহযোগ কৰিছে সকলোকে আমি ধন্যবাদ জনাইছোঁ ধন্যবাদ আন এগৰাকী উদ্যোক্তা আছে কথা ভাল লাগিছে কাৰণ যথেষ্ট সংখ্যক আমাৰ প্ৰশিক্ষাৰ্থী আহিছে আৰু আশা কৰোঁ তেওঁলোকে ইয়াৰ পৰা কিবা এটা নিব পাৰিব আমাৰ আঠদিন কৰ্মশালা চলিব ইতিমধ্যে আমাৰ তিনি দুটা দিন কৈছে তৃতীয় দিন এই তৃতীয় দিনৰ অন্তত আশা কৰিছোঁ তেওঁলোকে বহুতখিনি মানে ফলপ্ৰসূ হৈছে কাৰণ লক্ষ্য কৰিলে দেখা পাইছে প্ৰথম দিনত যেনেকুৱা তেওঁলোকৰ নাচৰ ভংগীমা আছিলে সেইখিনি ভংগীমা বহুত উন্নত হৈছে আৰু যি পৰৱৰ্তী পাঁচদিন আছে সেই পাঁচদিনত বহুতখিনি শিকিব পাৰোঁ বুলি মই আশা কৰিছোঁ ধন্যবাদ এনেদৰে নমাতি এম স্কুলৰ খেলপথাৰৰ বাকৰিত ৰজন জনাই আছে মোৰ সহযোগে দেখুৱাই আছে ইয়াত এটা সুন্দৰ পৰিৱেশৰ মাজত কণ কণ ল'ৰা ছোৱালী হওক ডেকা গাভৰু হওক সকলোৱে ইয়াত বিহু শিকিবলৈ আহিছে নিৰ্মল কলাকেন্দ্ৰ নমাতিৰ উদ্যোগত প্ৰথমবাৰৰ বাবে ইয়াত বিহুৰ কৰ্মশালা আয়োজন কৰিছে আৰু অহা আজি তৃতীয় তৃতীয় দিন আৰু অনাগত দিনত পাঁচদিনলৈ চলিব ৰাতি দিন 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 ৰাতি দিন